যাব লাগিব। আমাৰ এজনে খুব খুব হেঁপাহত আচলতে তেওঁ প্ৰতিখন খেল দেখিলে টিকেট সংগ্ৰহ কৰে। তেখেতৰ নাম উৎপল কাকতি। খেলৰ প্ৰতি খুব হেঁপাহ, লটাৰী খেলৰ প্ৰতি। প্ৰতিখন খেলতে তেখেতে বহুত বহুত টিকেট লয়। গতিকে লৈ আচলতে কি হয় চাই ভিডিঅ'টো সম্পূৰ্ণৰূপত চাওক। আৰু খেলখন যিজনে পৰিচালনা কৰি আছে তেখেতে দৰ্শককো বহুত আমোদ দি আছে। কিভাৱে তেখেতে আমোদ দিছে আপোনালোকক প্ৰথমতে আমি শুনাবলৈ চেষ্টা কৰিছোঁ। ভোটালী খেলৰ এক নম্বৰ বাকচত সোমাই থকা প্ৰথমজনৰ কোন বিজেতা হেতালৈ আমি বাচি আছো। দহ নম্বৰ শেষৰ ফালৰ পৰা আহিব পুৰস্কাৰসমূহ। দহ নম্বৰ পুৰস্কাৰ ওৱান ওৱান এক আহিছে। এক এক লিখি লওক, এক লিখি লোৱা, এক সেইটো ঘূৰাই দিয়ক। ইয়াৰ পিছত দ্বিতীয় দবাৰ পৰা টানিব, দ্বিতীয় নম্বৰ দবাৰ পৰা দুই নম্বৰ দবা এটা আনিবা, শুনি এটা আনিবা, এটা আনিলে কি আহিলে, এইট আহিলে, আঠ আহিছে, আঠ ওৱান এইট। দহ নম্বৰ বিজেতাৰ ফালে আমি আগবাঢ়িছো ওৱান এইট। ইয়াৰ পিছতে তিনি নম্বৰ দবাৰ পৰা টানিব, তিনি নম্বৰ দবাৰ পৰা এটা এটা টানিবা। ইতিমধ্যে আমাৰ মহামান্য বিচাৰক মণ্ডলীয় এটা অনুৰোধ জনাইছে, চাৰিগৰাকী মহামান্য মহিলা আমাৰ মাজলৈ আহিব, তেখেতলোকে ইয়াৰ পৰা টানিব। আপোনালোকে হবে নিজে আমাক সহায় কৰকচোন। ফাইভ পাঁচ ওৱান এইট ফাইভ, ওৱান এইট ফাইভ আহিছে, ওৱান এইট ফাইভ। চব টিকটবোৰ ঘূৰি চক। ৰাস্তাৰ চাৰি নম্বৰ দবাৰ পৰা সেইজন মহান বিজেতাৰ এইয়া দহ নম্বৰ সাংসদ পুৰস্কাৰটো আপোনাৰ হবে পাব। দহ নম্বৰটো কি আছে উলিয়াই দিছে, ইয়াত কি কি বস্তু আছে দেখো না, ইয়াৰ পৰা কি হ'ব, জিৰ' দহ নম্বৰ পুৰস্কাৰ আছে নেকি, এই নম্বৰটো চাই লওক, ওৱান এইট ফাইভ জিৰ', ওৱান এইট ফাইভ জিৰ' আছে নেকি বাৰু আমাৰ সদাহৰ ব্যক্তি ইয়াত উপস্থিত থকা সেই নম্বৰটোৰ গৰাকী। এইটো লিখিব পাৰে বিচাৰক মণ্ডলীয়ে আমাক জনাইছে, আমি লিখিলো, চল হৈ গ'ল।